মাটির পাত্রত চাহ খোৱা কৰক। কিন্তু কিয়? চাহ খাই ভাল পায়নে আপুনি? নিশ্চয় পায়। ভাৰতবৰ্ষৰ এনে এখন অঞ্চল নাই য'ত চাহ খাই ভাল নোপোৱা মানুহ নোলাব। আগৰ দিনত মানুহে মাটিৰ পাত্ৰত চাহ খাইছিল, কিন্তু আজিকালি মাটিৰ পাত্ৰৰ ঠাই দখল কৰিছে প্লাষ্টিক আৰু আইনাৰ পাত্ৰসমূহে। কিন্তু মাটিৰ পাত্ৰত চাহ খোৱাৰ আমেজেই সুকীয়া। যেতিয়া গৰম চাহকাপ মাটিৰ পাত্ৰত চেকি দিয়া হয়, তেতিয়া তাৰ পৰা ওলোৱা সুগন্ধিয়ে ইয়াৰ সোৱাদ দুগুণ বৃদ্ধি কৰে। অকল সোৱাদেই নহয়, এনেদৰে মাটিৰ পাত্ৰত চাহ খোৱাৰ বিভিন্ন স্বাস্থ্যসন্মত লাভালাভো আছে। পুষ্টিবিদৰ মতে প্লাষ্টিকৰ গিলাচত চাহ খালে চাহৰ পুষ্টিৰ পৰিমাণ কমি যায়, কিন্তু তাৰ পৰিৱৰ্তে পোৰা মাটিৰ পাত্ৰত চাহ খালে তাৰ পুষ্টিগুণ সম্পূৰ্ণ অটুট থাকে। বহুতৰে চাহ খালে গেছৰ সমস্যাই দেখা দিয়ে, কিন্তু মাটিৰ পাত্ৰত চাহ খালে এই সমস্যা নহয়, কিয়নো পোৰা মাটিয়ে চাহৰ অম্লতাৰ পৰিমাণ কমাই দিয়ে। এই মাটিৰ পাত্ৰত অকল চাহেই নহয়, চাহৰ লগতে গাখীৰ, লাচি, পানী আদি সকলো ধৰণৰ পানীয় খাব পাৰি। কিন্তু প্লাষ্টিকৰ কাপত থকা কেমিকেল শৰীৰৰ বাবে একেবাৰে নিৰাপদ নহয়। লগতে মাটিৰ পাত্ৰত চাহ খালে ই শৰীৰত কেলছিয়ামৰ পৰিমাণ বৃদ্ধি কৰে। একেদৰে এই কাপ 100% পৰিৱেশ অনুকূল হয় আৰু ই আমাৰ স্বাস্থ্যৰ কোনো ধৰণৰ ক্ষতি নকৰে। চাহ খাই উঠি মাটিৰ পাত্ৰ যেতিয়া পেলাই দিয়া হয়, তেতিয়া ই মাটিৰ লগত একেলগে মিলি যায়। কিন্তু প্লাষ্টিক মাটিত মিলিবলৈ 500 বছৰৰো অধিক সময় লাগে, যিটো আমাৰ শৰীৰ আৰু পৰিৱেশৰ বাবে একেবাৰে উপযোগী নহয়। গুৱাহাটীৰ পৰা সাজিদ আহমেদৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ। অত্যাধুনিক থুলিয়াম ফাইবাৰ লেজাৰ পদ্ধতিৰে নিখুঁতভাৱে অস্ত্ৰোপচাৰ কৰি অস্ত্ৰোপচাৰৰ দিনটোতেই ৰোগীক ঘৰলৈ যাবলৈ সুবিধা কৰি দি ডে কেয়াৰ চাৰ্জাৰীক উত্তৰ পূৰ্বাঞ্চলত অধিক জনপ্ৰিয় কৰি তোলা ইউৰোলজিষ্ট ডাক্তৰ অৰূপ কুমাৰ নাথ হ'ল ইটালীৰ মিলান চহৰৰ পৰা এডভান্স লাপাৰস্কপি আৰু লেজাৰত প্ৰশিক্ষণপ্ৰাপ্ত এগৰাকী অতি বিশেষজ্ঞ চিকিৎসক। কিডনি সম্পৰ্কীয় যিকোনো ৰোগৰ ক্ষেত্ৰত শীঘ্ৰেই যোগাযোগ কৰক এই নম্বৰত 9864104444 অথবা 8011501833। AUKDয়ে আপোনালৈ সদায় আগবঢ়াই দিব সহায় আৰু কৰুণাৰ আলফুলেখনি হাত।